নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ৰাহুল টেন এম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ' লৈ তোমালোকৰ যিসকলে এইবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম দিছিলা তোমালোকে তোমালোকৰ ৰিজাল্ট সম্পৰ্কে ইউটিউবত হয়তো বহুতো ভিডিঅ' পাই আছা কোনোবাই হয়তো ৰিজাল্ট ওঠৰ জুনত ঘোষণা কৰিব বুলি কৈছে কোনোবাই আকৌ বিছ জুনত ৰিজাল্ট দিব বুলি কৈছে কিন্তু এতিয়া তোমালোকৰ মনত নিশ্চয় এটা প্ৰশ্ন উদ্ভৱ হৈছে যে প্ৰকৃততে ৰিজাল্ট বিছ জুনত দিবনে মই তোমালোকক এটা কথা জনাব বিচাৰিছোঁ যে তোমালোকৰ ৰিজাল্ট যে বিছ জুনত দিব অফিচিয়েলি এতিয়াও কোনো আপডেটছ অহা নাই তোমালোকে বিভিন্ন ৱেবছাইটত দেখিবলৈ পাইছা যে তোমালোকৰ ৰিজাল্ট এনাউন্স কৰাৰ যিটো ডেট সেইটো বিছ জুন দিয়া আছে কিন্তু আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ অফিচিয়েল ৱেবছাইটত এতিয়াও ৰিজাল্ট সম্পৰ্কে কোনো আপডেটছ দিয়া নাই তোমালোকে কেইদিনমান আগতে এটা আপডেটছ পাইছিলা যে সদৌ অসম ছাত্ৰ সন্থাৰ সৈতে কাউন্সিলৰ এখন বৈঠক অনুষ্ঠিত হৈছিল আৰু তাত উল্লেখ কৰা মতে তোমালোকৰ ৰিজাল্ট বিছ জুনৰ পূৰ্বেই দিয়াৰ কথা আছিল কিন্তু এতিয়া প্ৰায় নিশ্চিত হৈ পৰিছে যে তোমালোকৰ ৰিজাল্ট বিছ জুনৰ পূৰ্বে ঘোষণা কৰাৰ কোনো সম্ভাৱনা নাই আৰু বিছ জুনতো তোমালোকৰ ৰিজাল্ট ঘোষণা কৰিব নে নাই সেয়াও এতিয়া স্পষ্টভাৱে ক'ব পৰা নাযায় কিন্তু বিছ জুনৰ পৰা চৌব্বিছ জুনৰ ভিতৰত তোমালোকৰ ৰিজাল্ট ঘোষণা কৰিব চ' তোমালোকে এতিয়া নিজৰ ৰিজাল্টক লৈ চিন্তা কৰাতকৈ তোমালোকে আগলৈ কি পঢ়িবা বা কেনেদৰে আগুৱাই যাব বিচাৰিছা সেইটো চিন্তা কৰাই যথেষ্ট ভাল হ'ব বুলি মই ভাবোঁ ছ' আজিৰ এইটো ভিডিঅ'ত তোমালোকক এইখিনিয়ে আপডেটছ দিব আছিল মোৰ ফালৰ পৰা আৰু ৰিজাল্ট কোনকেইটা ৱেবছাইটত পাব্লিছ কৰিব বা ৰিজাল্ট কেনেকৈ চেক কৰিবা যদি তোমালোকে নেজানা স্ক্ৰীণত ভিডিঅ' শ্ব' হৈ আছে তাত ক্লিক কৰি তোমালোকে জানিব পাৰিবা ছ' আজিলৈকে ইমানে থেংক ইউ ছ' মাছ